নমস্কাৰ সকলোকে এইজোপা হৈছে আমাৰ ঘৰত আমি ৰুই থোৱা এজোপা মেজেঙা গছ যিহেতু আপোনালোকে বহুতে আমাৰ নাৰ্চাৰীৰ পৰা মেজেঙা পুলি লৈ গৈছে আৰু বহুতে সুধিলে মেজেঙা গছজোপা মানে তোমালোকৰ আমাৰ নাৰ্চাৰীৰ পৰা লৈ যোৱা মেজেঙা গছবোৰ আপোনালোকৰ কাঁইটীয়া নে কাঁইটীয়া নহয় আপোনালোকক মই এইখিলা পাত চিঙি দেখাই দিছোঁ মেজেঙা আপোনালোকৰ দুৰাজাতৰ থাকে এটা আপোনালোকৰ এইটো এটা মেজেঙা হৈছে এইটো আপোনালোকৰ চব পাতবোৰ এনেকুৱা কাঁইটীয়া কাঁইট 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 কাঁট থাকে আপোনালোকৰ এইবোৰ এনেকুৱাকৈ কাঁইটীয়া হয় এইবোৰ পাতবোৰ আৰু এইজোপা মেজেঙা থাকে আপোনালোকৰ কাঁইটটো কম থাকে বহুতে কাঁইটীয়া বিচাৰে বহুতে কাঁইটীয়া নিবিচাৰে আৰু লগতে আপোনালোকে মেজেঙা পুলিবোৰ যে আমাৰ পৰা লৈ গৈছে বহুতেই আপোনালোকৰ মেজেঙা মানে পানীৰ কাৰণে আপোনালোকৰ পুলিবোৰ মৰি যায় আপোনালোকে পৰাপক্ষত মেজেঙা পুলিবোৰ সদায় এনেকৈ ওখ চহীয়া মাটিত ৰুব আপোনালোকে এই তলঙৰ যদি পৰচোন আপোনালোকে দেখা পাইছেতো চব কিমান ওখকৈ ৰুই থোৱা আছে পুলিটো আৰু গছজোপা আমাৰ এইজোপা আমাৰ যোৱা বছৰ ৰোৱা গছে আৰু আজি ইমান ইমান ডাঙৰ হৈছে আৰু মেজেঙা পুলিবোৰ আপোনালোকে যেতিয়া ইমানটো চাইজৰ হ'বগৈ আগটো কাটি দিব লাগে এতিয়া মই ঢুকি পোৱা নাই নহ'লে মই কাটি দিলোঁ হ'লো আপোনালোকক আগটোত আপোনালোকে কাটি দিব তেতিয়া মেজেং গছবোৰ ওখ নহয় আৰু তাৰ ডাল মেলিব আপোনালোকে সহজে হাতেৰে ছিঙি কিনে খাব পাৰিব আৰু মেজেঙাটো আপোনালোকৰ ঔষধি গুণাগুণৰ কথা ক'বলৈ গ'লে কেৱল অকল সোৱাদ লগা খোৱা বস্তু নহয় আপোনালোকে মেজেঙাটো হৈছে এটা এণ্টি কেঞ্চাৰ দৰৱ আৰু মেজেঙা যদি আপোনালোকে খাবলৈ ইচ্ছা কৰে তেনেহ'লে বইল শাকত বা সকলো ধৰণৰ চব্জি এটা খাদিকেনে খাব পাৰে ইয়াৰ সোৱাদটো আৰু ইয়াৰ গোন্ধটো খুবেই ভাল আৰু এইটো হৈছে এজোপা কাঁইটীয়া আমাৰ মেজেঙাৰ পুলি